Kiman dino pra ajon cholaisa Saraswati puja? 4 din man agor pra. Wow, ekdom sobse sundori buli kobo lagibo aru. Ke loge? Guwahati University. To lora hokolo kom nohoy, lora hokolo dhuniya dhuniya. Bappa oi pithi ka pithir kat sasun blouseor. Kandi koi chali mahabidyaloy chali bile iman dhuniya kiyo. Hey, hey, phale sakson. Kun bai bai etai bo anai kun bai duta duta logot boise jupi. Hello everyone, aha koru hokkolu bhale ase prothomote hokkoluke ganatantra dibohor bohut bohut shubhechha janaisu ar tar pisot hokkoluke shubhechha janaisu Saraswati pujar aru Saraswati puja buli pura ekdom moi mekhala sador pindhi aru ei phale ratipuate flag kon urai dilu moi jupi hotor ghorot ahisu hei phale jupi ase deham aru mane ki moi ba hotor ghorote asu apnaloke tu gome pai aji 3 din hol kali pathan chalu aji ba hotor ghorote asilu to bhabilu jupir ghorot ahie ulai diu jupiu thake usorte to yate jupir ghorote ahi borhiyake ulai dilu ekeloge gute kita aji borhiyake puja sam aru আজি গুৱাহাটীৰ মই দুখন কলেজৰ মানে মুহূৰ্তবোৰ কভাৰ কৰিম এখন হৈছে কটন বিশ্ববিদ্যালয় আৰু এখন হৈছে হন্দিকৈ ছোৱালী মহাবিদ্যালয় আৰু মোৰ নিজৰ কলেজখন হৈছে দক্ষিণ কামৰূপ ছোৱালী মহাবিদ্যালয় মই তাতে পঢ়া কিন্তু সেইখন মিৰ্জাত আছে মই জামজাম বুলি ভাবি আছিলোঁ যদিও মানে কি হল মই বাহত ঘৰত আছোঁ কিবা বিশেষ এটা অসুবিধাৰ কাৰণে তো মই যাব পৰা নাই তাতে তো যাব নোৱাৰিলো কাৰণে মই মিস কৰিলো নিজৰ কলেজখনক কিন্তু মই ভিডিঅৰ জৰিয়তে দি মোৰ কলেজখনক বহুত বহুত শুভেচ্ছা দিছো এইফালে জুপি জুপিও পুৰা ৰেডি একদম তাই কবই নালগে তাই বহুত ধুনিয়া আৰু এইফালে আমাৰ বেষ্ট মেকআপ আৰ্টিষ্ট দেৱাশিষ আছে আৰু দেৱাশিষে মেকআপ কৰিছে তাইক তাইক দেৱাশিষে মেকআপ কৰিছে আৰু মই মেকআপ আজি কৰিম বুলি ভাবিছিল কিন্তু আজি টাইম নহলে বেলেগ এদিন কৰিম বেলেগ এদিন কৰিম আজি আজি সময় নহল সেইকাৰণে আজি নিজে কৰিলো আৰু তো এতিয়া গৈ থাকো জুপিয়ে পঢ়ে কটন বিশ্ববিদ্যালয়ত আজি আমাৰ কলেজত তাইক খৰচা পূজা দেখাম তো আমি অকণ দেৰি হল বাৰু অলপ দেৰি হল লাউতে লাউতে একো নাই দিনতে খৰচা পূজা তো কটনত জুপি পঢ়ে তাই কটনত পঢ়ি আছে কটনত কি কৰি আছে কৈ দিয়া মাষ্টাৰ ডিগ্ৰী কৰি আছে মেথছত মেথছত তাই মাষ্টাৰ ডিগ্ৰী কৰি আছে বাপৰে শুনিয়ে ভয় লাগি যায় মেথছ মই দূৰৰ পৰাই তাতা বাই বাই কৈছিলো আগতে মানে দেখিলেই ভয় লাগে আৰু তাই বুলে মানে মাষ্টাৰ ডিগ্ৰী কৰি আছে মেথছত তো কটন বিশ্ববিদ্যালয়লৈকে যাও আজি জুপিৰ কলেজখন চাওঁ আৰু নে কি বলা আৰু হন্দিকৈ মহাবিদ্যালয়ৰ সুন্দৰিও দেখাম আৰু কেইজনী মা হেতু আৰু আমি আজি চাওঁচোন কাকাক বা লগ পাওঁ ন তেনেকে চাওঁ আৰু বলা বলা ঐ শুনা আৰু এইফালে ৰিয়াও ওলাইছে আজি পৰা হাজি কাছি ঘূৰি দিয়া বঢ়িয়া স্কুলত যাবা স্কুল যাম দিয়া দিয়া তো খোজকাঢ়ি আমি বঢ়িয়াকে গৈ আছো আৰু এইফালে উজান বজাৰৰ ৰাস্তাইদি খোজকাঢ়ি গাড়ী গৈ আছো সুন্দৰী দেখা সুন্দৰী মানে লৰাবিলাকৰ ভাল হ'ব একচুৱেলি এইটো মানে ভিডিঅটো বঢ়িয়া বঢ়িয়া সুন্দৰী দেখাম আৰু আজি আৰু মেইন কি খিচিৰি খিচিৰি মেইন তো খিচিৰি খাম তো এয়া চাওক মোৰ আজি ফাইনেল লুক মানে ফুল লুক আৰু একদম চিম্পলকে ওলাইছো ধুনীয়া লাগিছে সেইফালে দীঘলী পুখুৰীৰ পাৰে পাৰে চাওক লৰা ছোৱালীৰ পুৰা আড্ডা আৰু এইফালে পুৰা একদম যুবতী সকল এই হেফালে সাকসন কোনবাই বা এটাই বোয়া নাই কোনবাই দুটা দুটার লগত বইছে জুপি বাপ্পা ওই দিগলি পুকুরিত আড্ডা একদম এটা লড়ার লগত দুটা সোয়ালি কোনবাই বা এটাই বোয়া নাই কোনবাই বা দুটা দুটা লই বই আছে ও বাপরে হুমাম কেনে কে ইমান ভিড় তোমার ঘর কত গীতানগর তুমি কতনত পড়ি আছা কতনত পড়ি আছা তুমি কত পড়া অঁ আচ্ছা দিয়া ধুনীয়া লাগিছে দেই বঢ়িয়া আৰু তোমাকো ভাল লাগিছে তোমাৰ ঘৰ ক'ত গুৱাহাটীতে আৰু বেক চাইডটো এবাৰ বঢ়িয়া বঢ়িয়া তই এইফালে ছাবস্ক্ৰাইবাৰ লগ পাই গ'লো মোৰ ক'ত ঘৰ তোমাৰ মোৰ এইফালে গুৱাহাটী ক'ত পঢ়ি আছা হেণ্ডিকট হেণ্ডিকট পঢ়ি আছা দিয়া তোমালোকৰ কলেজত অলপ পিছত গৈ আছো ধুনীয়া লাগিছে দেই বঢ়িয়া তুমি কি ড্ৰেছ পিন্ধিছা এইটো মণিপুৰী ড্ৰেছ মানে দুই দিনৰ পৰা আপোনালোকৰ ব্লগ চাই আছিলোঁ মানে বিয়াৰ ব্লগ অ' বিয়াৰ ব্লগ চাই আছিলা নাই মেডিকেল ষ্টুডেণ্ট মেডিকেল ষ্টুডেণ্ট আচ্ছা তুমি ক'ত পঢ়া ময়ো একেলগে পঢ়ি আছোঁ আমি জুপিৰ কলেজ পাই গ'লোঁ কটন বিশ্ববিদ্যালয়ত ভিৰ চাওক ল'ৰা ছোৱালীৰ ভিৰ ধুনীয়া লাগিছে দেই ক'ত ঘৰ তোমাৰ জালুকবাৰী জালুকবাৰী তুমি কটনত পঢ়া হেণ্ডিকট পঢ়া আচ্ছা তোমালোকৰ কলেজতো যাম অলপ পিছত আৰু তুমি আফরিন ও মুরু আফরিন আর তোমার ঘর তোমার জালুকবাড়ি বাহ লাগিছে ও থ্যাংক ইউ দিয়া দিয়া যাও দিয়া ভিতর আর একদম শেষতে গম পাওয়া যাব কোন বেশি ধুনিয়া সুন্দরী সুন্দরী সোনা জুপি দয়তর কলেজ তো লড়া সকল কম
কম নহয় লড়া সকলো ধুনিয়া ধুনিয়া বা কুরটা খেলা করিলা না নাই তোমালোক কতনতে পড়া নে নাই নাই গুয়াহাটি ইউনিভার্সিটি তুমি একেলগে গুয়াহাটি ইউনিভার্সিটি বহিয়া মই একেলগে ইয়াতে বহিয়া একেলগে মই গুয়াহাটি ইউনিভার্সিটি গুয়াহাটি ইউনিভার্সিটি মই ইয়াত নকৰো গুৰুকুলত পঢ়া আচ্ছা বাপ্পা ওই আজি সুন্দৰী এ সুন্দৰী কেমান দেখাবি হেন অমো এইফালে নবনিধি বা বাপৰে বিয়াৰ পিছত নহয় মানে প্ৰথমবাৰ দেখিছো আজি প্ৰথমবাৰ লগ পাইছো আৰু নবনিধিৰ হাজবেণ্ড ইয়াতে মানে এক্স ষ্টুডেণ্ট আছিলে হয়নে কটনৰ কটনৰ এক্স ষ্টুডেণ্ট আছিলে আৰু আজি সৰস্বতী পূজা খাব আহিছে কেনেকুৱা লাগি আছে সুন্দৰীয়ে সুন্দৰী তামাম তো জুপিহঁতে এতিয়া সেৱা কৰিব মইতো সেৱা নকৰোঁ তো সেৱা কৰাটো মই অলপ তেওঁলোকে যেনেকৈ সেৱা কৰে মই অলপ দেখাওঁ আৰু তো জুপি এতিয়া সেৱা ল'ব এইফালে চাওক ইমান ধুনীয়া লাগিছে সবতকে ভাল লাগিছে মোৰ তোমাৰ পিঠিৰ কাটটো চাও ঘূৰি দিয়া ব্লাউজৰ কাটটো ভাল লাগিছে ৱা বঢ়িয়া কত ঘৰ তোমাৰ আৰু পঢ়ি আছা ইয়াতে পঢ়া হে ধুনীয়া লাগিছে খিচিৰি খাবানে অঁ দিয়া দিয়া বঢ়িয়া বঢ়িয়া এইফালে পুৰা হাঁহি আছে দূৰৰ পৰা কি নাম তোমাৰ তুমি ইয়াতে পঢ়া এইফালে ধুনীয়া লাগিছে মই দূৰৰ পৰা জুম কৰিছো কি নাম তোমাৰ তুমি ইয়াতে পঢ়ি আছা হেণ্ডিকত পঢ়া আচ্ছা দিয়া কোন ডিপাৰ্টমেণ্ট অঁ বঢ়িয়া লাগিছে কিমান দিনৰ পৰা আয়োজন চলাইছা সৰস্বতী পূজাৰ বা বঢ়িয়া বঢ়িয়া এজনীৰ পিছত এজনী সুন্দৰী মানে যুৱতী আৰু কি কম আৰু যোনফালে চাইছো সেইফালে পুৰা সুন্দৰী সুন্দৰী তো যিটোৰ কাৰণে সৰস্বতী পূজাত আহিছিলো ন মানে মই সৰুৰ পৰা সেই বস্তুটোৰ কাৰণে সৰস্বতী পূজাত আহোঁ মানে বেলেগ একো উদ্দেশ্য নাই মানে খিচিৰি মেইন খিচিৰি তো খিচিৰি খাম এতিয়া আজি কটন কলেজত খিচিৰি খাম তো খিচাৰি খাবতো আহিলোঁ কিন্তু দেখোন ইয়াতে অলপ বেলেগ চিষ্টেম দেখা পাইছোঁ হাতে হাতে লৈ আছে চামুচ দিছে মোক চামুচ তামুচ নালাগে এনেকৈ চাওক মানে বুফে চিষ্টেম টাইপ কৰি দিছে কিন্তু আমাৰ মানে স্কুল কলেজত বেলেগ আছিল যিমান লাগে সিমান খা আৰু অ ৰূপী থিয় হয় খাবা নেকি ফালে জুপিৰ লগ এইবিলাক চব কটনৰে ষ্টুডেণ্ট চব কটনৰে বা দূৰৰ পৰাই ভয় লাগে দেখোন আৰু কোনোবা এটা এন আই টি নে কি আছিল এন আই টি নেকি ভয়ে লাগে দেখোন মানে ব্ৰাইট ষ্টুডেণ্ট চামুচেদি খাচি কি বা খাচি আৰু আৰু এইফালে চাওক একদম সবচে সুন্দৰী বুলি ক'ব লাগিব আৰু সঁচাকে সবচে সুন্দৰী ইমান ধুনীয়া আজি সুন্দৰী সঁচাকে নিধিবা আজি মানে সুন্দৰী যুৱতী কভাৰ কৰি আছিলোঁ তো এইফালে মোৰ মানে সেই কাজিনৰ মানে শাহিন বুলি মোৰ কাজিন এজনী আছে তাইৰ কাজিনৰ ফ্ৰেণ্ড হয় ধুনীয়া লাগিছে বা ঘূৰি দিয়া তুমিতো হেণ্ডিকত পঢ়ি আছা ন কটনত পঢ়ি আছা কয় কোন ডিপাৰ্টমেণ্ট মই মাছ কমিউনিকেশ্যন মাছ কমিউনিকেশ্যন দিয়া দিয়া ভালকৈ পঢ়া তো এতিয়া আমি ওলালোঁ মানে কটনৰ পৰা ওলালোঁ আৰু ওলাই এতিয়া জুপিৰ ফ্ৰেণ্ড আছে এইফালে তেখেতে বোলে আমাক হেৰি বয়জ হোষ্টেল লৈ যাব মানে কটনৰ বয়জ হোষ্টেল তাইও আপাৰ তাইও খিচিৰি তো ইফালে তাৰমানে ডাঙৰ ডাঙৰ কাঁহীত বেছি বেছিকৈ দিছে মানে আমাৰ সেই স্কুলীয়া আৰু কলেজীয়া জীৱনৰ মানে কথা মনত পৰি গৈছে মানে কলেজীয়া জীৱন শেষ হোৱা নাই তথাপিও মানে স্কুল লাইফৰ কথা মনত পৰি গৈছে তো ইয়াতে খাম এতিয়া পেট ভৰাই খিচিৰিয়ে খাই থাকিম আজি পুৰা একদম আৰু মানে কি আমি খিচাৰি বুলি কওঁ দেই খিচাৰি তো তাতে কটনত কম কমকৈ দিছিল সেইকাৰণে ভালকৈ খাব পৰা নাছিলোঁ এতিয়া বয়জ হোষ্টেলত ভালকৈ খাই আছোঁ তো এতিয়া আহি গ'লোঁ কটনৰ পৰা সন্দিকৈ ছোৱালী মহাবিদ্যালয় তো আহি গ'লোঁ এতিয়া সন্দিকৈ ছোৱালী মহাবিদ্যালয় আৰু এইখনে হৈছে মোৰ মা পঢ়া মানে মোৰ আম্মাই পঢ়া কলেজখন আৰু আম্মাই এইখন কলেজত পঢ়িছিল আৰু আমাৰো বিৰাট সপোন আছিল যে আমাক এইখন কলেজত পঢ়াওঁ কিন্তু আমি গৰু গাধা হ'লোঁ ন সেইকাৰণে পঢ়িব নোৱাৰিলোঁ এইখন কলেজত ঐ জুপি জাননে এটা কথা মোৰ মা এইখন কলেজত পঢ়িছিল হয় নেকি এই বহুত আগতে 19 কিবা চনতে আৰু মানে মা এইখন কলেজত পঢ়া আৰু মাৰ সপোন আছিল যে আমাক এইখন কলেজত পঢ়াওঁ কিন্তু আমি গৰু গাধা হৈ জন্ম পালোঁ পঢ়িব নোৱাৰিলোঁ তো সেইকাৰণে আজি সৰস্বতী পূজা বুলি সন্দিকৈ ছোৱালী মহাবিদ্যালয়তে আহিছোঁ আৰু সন্দিকৈ ছোৱালী মহাবিদ্যালয়ৰ মানে ধুনীয়া কেইগৰাকীমান যুৱতীক দেখাম আৰু এতিয়া কেপচাৰ কৰিম প্ৰসাদ ললোঁ প্ৰসাদ মেইন বঢ়িয়াকৈ সৰস্বতী পূজা বুলি প্ৰসাদ খাওঁ অলপ পূজাৰ দিনা প্ৰসাদ নাখালে ভাল নালাগে
আৰু কটনৰ পৰাটো আহিলু এতিয়া হন্দিকৈ সোৱালী মহাবিদ্যালয়ৰ ধুনিয়া গৈগৰাকীমান সোৱালী তুমি ক'ত তোমাৰ ক'ত ঘৰ বংৰাত ও আচ্ছা মোৰ ঘৰ বিজয়নগৰ অ তুমি ইয়াতে পঢ়া কোন ডিপাৰ্টমেণ্ট political science english department english department ba bohia ar tumi yo yate pohi asa nai moi pragor ho pragor tumi yate ahisa aru ene nai tumi monmari bohi asa kyo tumi handikor college te porhane oh handikor ko dise ne oh handikor 2018 or batch oh ex student aru handikor swali mahavidyalay swali bilak iban dhuniya kyo তোমালোক হন্দিকৈ ছালি মহাবিদ্যালয় রে হয় আর সোয়া হন্দিকৈ ছালি মহাবিদ্যালয় ছালি বিলাই মান ধুনিয়া কিয় দূরৰ পৰা ড্রেস জুৰাই দিয়ে ইমান মৰম লাগে বগা বগা ৰঙা সুন্নি বিৰাতে ভাল লাগে আর সাও মই দেখাই দিছো এবাৰ সাও তেওঁলোকৰ লুকছ কোন ডিপাৰ্টমেণ্টৰ মই ইংলিছ ডিপাৰ্টমেণ্ট আৰু তুমি মই ইংলিছ ডিপাৰ্টমেণ্ট ইংলিছ তোমালোকৰ ডিপাৰ্টমেণ্ট একে লগে ইংলিছ ডিপাৰ্টমেণ্ট দিয়া কিছৰি হালানে নাই হালো দিয়া হন্দিকৈ ছোৱালী মহাবিদ্যালয়ৰ ধুনীয়া সুন্দৰী বিলাক চাও গেতি আৰু হন্দিকৈ মহাবিদ্যালয়ৰ ছাৰহত আছে এতিয়া ছাৰ হেপি সৰস্বতী পূজা হেপি সৰস্বতী পূজা ছাৰ হেপি সৰস্বতী পূজা হেপি সৰস্বতী পূজা তো হন্দিকৈ মহাবিদ্যালয়ৰ প্ৰিন্সিপাল ছাৰ আছে ছাৰ নমস্কাৰ নমস্কাৰ কি খবৰ আপোনাৰ ভাল ভালে পূজা কেনেকুৱা গল পূজা ভাল গল পূজা আজি বহুত মানুহ হৈছে আমাৰ বহুত ছোৱালী পুৰণি ছোৱালী নতুন ছোৱালী এতিয়া মোৰ মাও পঢ়িছিলে এইখন কলেজতে সেইটো চনটো প্ৰায় সঠিককে ক'ব নোৱাৰি মানে আজিৰ পৰা প্ৰায় মানে 30-35 বছৰ আগৰ ছোৱালী মহাবিদ্যালয়ৰ পৰা ওলালো আৰু সৰস্বতী পূজাৰ যিমান পাৰো মুহূৰ্তবোৰ দেখাব চেষ্টা কৰিলো জুপি মই আৰু নিধিবাই আজি গোটেই দিনটো ঘূৰিলো খিচাৰি খালো তাৰপিছত বুটমুখ খালো তো এনেকুৱা মানে কি আৰু ধৰা বয়ফ্ৰেণ্ডৰ লগততো ল'ৰা ছোৱালীবিলাকে সদায় ঘূৰি ফুৰে কিন্তু এনেকুৱা দিন এটা সদায় নাপায় তো এই দিনটো মানে এনেকেই কেপচাৰ কৰিলে ভাল লাগে এই দিনটো যদি এনেকেই উপভোগ কৰে মানে 2-3খন কলেজত গৈ পেলাই লগ বান্ধৱীবিলাকক লগ পায় আৰু বিশেষকৈ চবতকৈ ভাল লগা কথা মই আজি সন্দিকৈ ছোৱালী মহাবিদ্যালয়ত আহি মায়ে পঢ়িছিলে এইখন কলেজত তো মায়ে পঢ়া দিনৰে মানে শিক্ষক লগ পাই গ'লোঁ প্ৰিন্সিপাল ছাৰ তাতে আৰু তো বহুত বেছি ভাল লাগিলে এটা বহুত ভাল এটা আজি যদি মই এনেকৈ ওলাই নাহিলোঁ হয় তো মই হয়তো সেই ছাৰজনক লগ নাপালোঁ হয় আৰু মাৰ লগত মই কথা পাতাই দিলোঁ ফোনত তো মাও বিৰাট হেপি তো বিৰাট ভাল লাগিছে ছাৰে ইনভাইট দিছে এদিন কলেজত আহিম কলেজখন ভালকৈ দেখুৱাম আৰু আজি দিনটো এনেকৈয়ে পাৰ হ'ল আৰু যিমান পাৰোঁ আপোনালোকক মানে ঘৰতে যোনবিলাক ল'ৰা বহি আছে হয়নে তেওঁলোকক ধুনীয়া ধুনীয়া ছোৱালী দেখালোঁ আৰু আশা কৰোঁ ভিডিঅ'টো ভাল লাগিছে জুপিতৰা দত্ত বুলি তাইৰ চেনেলটো আছে তাইৰো ভিডিঅ'বিলাক চাব তাই কটন বিশ্ববিদ্যালয়ৰ তাই ষ্টুডেণ্টে হয় তো তাই সদায়ে বনাই থাকে ভিডিঅ' চিডিঅ' কিবা কিবি চাই থাকিব ভিডিঅ'বিলাক তো ভাল লাগিল সেনেকৈয়ে আজি দিনটো পাৰ কৰিলোঁ বাই বাই।